নেলি ভয়ঙ্কর পথ দুর্ঘটনা, নিহত এজন, আহত এজন, এটা ভয়ঙ্কর দুর্ঘটনা। তীব্রবাহী এখন ইনোভায় খুন্দিয়ালের ডিভাইডারত দুর্ঘটনা সংঘটিত হয়েছে। নেলির কমারবরীত নগাঁওর গুয়াহাটী অভিমুখী আছিল ইনোভাখন। দুর্ঘটনাত মৃত্যু বকো আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী বিষয়া রত্নেশ্বর দাসর। দুর্ঘটনাত গুরুতরভাবে আহত হওয়া ফণীন্দ্র কলিতাক প্রেরণ করা হয় গুয়াহাটীলৈ। ৰাতিপুৱা সময়ত প্ৰায় 6টা বজাৰ আগে আগে তেনেকুৱা সময়ত আমি খবৰটো পালোঁ এক্সিডেণ্ট এটা হৈছে বুলি। আমাৰ কুমাৰবুৰী যিখন ব্ৰিজ আছে, পাঠাকু ব্ৰিজ, তাতে হৈছে। দুজন মানুহ আছিলে, দুজনৰ সংকটজনক অৱস্থাতে আছিলে দুজনক। আমি খণীন্দ্ৰ কলিতা আৰু ৰত্নেশ্বৰ দাস ইতিমধ্যে তেওঁ এক্সপায়াৰ হৈছে ইয়াতে হস্পিটেলতে। তেওঁ বকো থানাৰ হৈছে আছে। 2 জুলাইত বকো থানাত যোগদান কৰিছিল ৰত্নেশ্বৰ দাসে। তাৰ দুদিন পাছতেই কৰোণাত আক্ৰান্ত হৈছিল আৰক্ষী বিষয়াজন। 14 দিন কোৱাৰেণ্টিনত থকাৰ পাছত মঙলবাৰে দায়িত্বত যোগদান কৰিছিল ৰত্নেশ্বৰ দাসে। দায়িত্ব লৈ গাড়ী চোৰক দাসে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। গ্ৰেপ্তাৰ ৱেব পৰ্টেলৰ সাংবাদিকসহ 4জন গাড়ী চোৰ। উদ্ধাৰ কৰিবলৈ সক্ষম হয় এখন পালচাৰ, 2খন গ্লেমাৰ বাইক। গ্ৰেপ্তাৰ সাংবাদিক জাহিৰ আলী, ৰছিদুল হক, নূৰ মহম্মদ, মুন্নাফ আলী। তিনিখন চুৰি বাইক আছে এঘৰ মানুহৰ ঘৰত, আৰু সেইমতে আমি খবৰ পাই আমাৰ বকো পুলিচ টীম তাত গৈ এখন পালচাৰ আৰু 2খন গ্লেমাৰ মুন্নাফালী আৰু নূৰ মহম্মদৰ ঘৰৰ পৰা ৰিকভাৰ কৰা হ'ল। আৰু তেওঁলোকক সোধ কৰাতে তেওঁলোকে বালিজাৰ বৰুৱা পথাৰৰ জাহেৰ আলী আৰু ৰছিদুল হকৰ পৰা গাড়ী দুখন কিনিছিল। আৰু তেওঁলোককো ৰাতি পিক আপ কৰা হ'ল আৰু এই ঘটনাত বহুত জড়িত আছে। মৃত্যুৰ পূৰ্বে সাংবাদিকৰ আগত ৰত্নেশ্বৰ দাসে কৰা মন্তব্য আছিল এয়া। আৰক্ষী বিষয়াগৰাকীক হেৰুৱাই শোক প্ৰকাশ ৰাইজৰ। বকোৰ পৰা চন্দন মজুমদাৰ আৰু জাগীৰোডৰ পৰা তুলচী মন্তাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।